তো নমস্কাৰ বৰ্তমান আমি গৈ আছো গোৱালপাৰাৰ কৃষ্ণাইৰ পৰা মেন্দি পথাৰ যোৱা ৰাস্তাৰে আৰু গমটো পাইছে উৎকট গৰম পৰিছে সন্মুখত এটা বোলে নিজৰা আছে আৰু তালৈকে আমি গা ধুব গৈ আছো আৰু এনজয় কৰিম আৰু মোৰ লগত আছে এয়া ভাইটি বিকাশ আৰু মৃদুল দাস আৰু মৃদুল দাসক সকলোৱেতো চিনি পায়ে গতিকে চাই থাকিব আমাৰ ভিডিঅ'টো তো চাই থাকক আপোনালোকে আমি গৈ আছো ধুনীয়াকে তাত গা ধুম যদিও মানে বৰ্তমান 4:30 মান হৈছে তথাপিও চেষ্টা এটা কৰিম নেকি উৎপল দা হয় হয় চেষ্টা কৰিম আৰু বিকাশে আমাক লৈ আহিছে বিকাশৰ মই এটা ষ্টৰি দেখিছিলোঁ হোৱাটছআপৰ ষ্টেটাছ এটা দিছিল বহুত ভাল লাগিল সেইকাৰণে আহিলোঁ আৰু লগতে বিকাশকো লৈ আহিলোঁ আমি একেলগে আমরা 15 কিলোমিটার মান আছে আমি কৃষ্ণাইপুরা সিধা গৈ আছো এখানে জায়গাটার নাম আছে প্রাম কৃষ্ণাই কলেজ পার হয় তো কৃষ্ণাই কলেজ পাৰ হোৱাৰ পিছত ধুনীয়া এটা এনেকৈ ঠাই পাব আৰু ৰাস্তাটো বনাই আছে গতিকে ইমান বেয়াও নহয় ইমান ভালো নহয় চলি যায় মাজে মাজে এনেকৈ ফেৰা চেৰা দেখা পাব ৰাস্তাত তো এনেকৈ গৈ থাকিলে অলপ নহয় আৰু গোৱালপাৰা কৃষ্ণাৰ পৰা প্ৰায় 10 কিলোমিটাৰ মান আহি আমি ৰিচু পাইছোঁ আৰু ৰিচুৰ পৰা 2 কিলোমিটাৰৰ আগত আছে আমি যিটো ঠাইত যাব খুজিছোঁ সেই নিজৰাটোলৈ আৰু এতিয়া আমি সুন্দৰ পাহাৰৰ এলেকাৰ মাজে মাজে গৈ আছোঁ লুংলুঙীয়া বাটেৰে এয়া চিনাৰী তো দাস আমি যদি ৰাতি আহিব লাগে এই ৰাস্তাৰে আপুনি ৰাতি আহি পাইছেনে এনে ৰাস্তাৰে পাইছোঁ এনেকুৱা নোপোৱা নহয় তো কৃষ্ণাইৰ পৰা এনেকৈ আহিছিলোঁ য'ত হাতী ওলাই তো সেই ৰাস্তাৰে আহিছোঁ এইটো ৰাস্তাৰ পৰা হাতী নোলায় কোনো প্ৰব্লেম নাই এনেকৈ হৈ যাব আৰু টেনশ্যন নাই এনেকুৱা গৰু দেখা পাব ৰাস্তাৰ মাজে মাজে হাতী দেখা নাপায় কিন্তু মই প্ৰথমবাৰ আহি আছোঁ এনেকুৱা ৰাস্তাৰে ভাল লাগিছে আৰু এনেদৰে খাৰডাং গাঁৱৰ মাজেৰে গৈ আমি পালোঁ শেষসীমা আৰু গাড়ীখন ইয়াতে ৰাখি আমি কিছু দূৰ খোজকাঢ়ি আগবাঢ়ি যাব লাগিব নহ'লে গাড়ীখন ঘূৰোৱাত অসুবিধা হ'ব আৰু মোৰ সন্মুখত সেয়া মৃদুল দাসে ভ্লগিং কৰা আৰম্ভ কৰিলেই আৰু মেইন নিজৰাৰ পৰা পানী আহি এইখিনি ঠাইতো আন এটা নিজৰা সৃষ্টি কৰিছে অলপ সাৱধানে যাব লাগিব ঠাইখিনি পিছল হয় আৰু সৰু হয় আৰু আমি এয়া গৈ আছোঁ পাহাৰৰ কাষে কাষে নিজৰাটো পামেই এয়া চাওক কি সুন্দৰ দৃশ্য আৰু দৃশ্য সুন্দৰ হ'লেও যিহেতু আহোঁতে আমাৰ অলপ দেৰি হ'ল এতিয়া 5 বাজি গৈছে গতিকে এনেকুৱা নিৰ্জন ঠাইত আমি বেছি দেৰি নকৰোঁ সোনকালে দুটামান ফটো ভিডিঅ' লৈ আমি ইয়াৰ পৰা ঘূৰি যাম তো এনেকৈ আহি আহি আমি আৰু এখন সাঁকো পালোঁ অলপমান বিপদজনক সাৱধানে যাব লাগিব আৰু বিপদজনক যদিও নিজৰাৰ জিৰি জিৰি শব্দই দেহ মন ভৰাই তোলে আৰু সকলো দুখ ভাগৰ নাইকিয়া কৰি দিয়ে তাৰ সন্মুখত সেইটোৱে নিজৰাটো আৰু সন্মুখত নিজৰাটো হ'লেও তাৰ একেবাৰে কাষলৈ যোৱাটো ইমান সহজ নহয় কাৰণ এনেকুৱা পিছল একা বেকা ৰাস্তাৰে আমি তাৰ ওচৰ পাব লাগিব গতিকে ফেমিলি আৰু সৰু সৰু ল'ৰা ছোৱালী ইয়াতে লৈ অহাটো ঠিক নহ'বই আৰু এনেকৈ আহি আহি আমি পাই গ'লোঁ এই নিজৰাটো তো চাওক কিমানখিনি আমি তলত পানীত নামিব পাৰিম নে নোৱাৰিম আৰু আমি পানীত নামিব নোৱাৰিলেও কেমেৰাটোৰে অলপ আণ্ডাৰ ৱাটাৰ শ্বট ল'ব চেষ্টা কৰিলোঁ তো আমি গোৱালপাৰাৰ পৰা অহাৰ পিছত আমাৰ যিখিনি কষ্ট হৈছিলে নিজৰাটো পোৱাৰ পিছত আমাৰ গোটেই কষ্ট নোহোৱা হৈ গ'ল বহুত ভাল লাগিল আৰু আপোনাৰ লগত আহি বিশেষকৈ বহুত বেছি ভাল লাগিল আমাৰ অলপ দেৰি হৈ গ'ল গতিকে আজি আমি গান উঠোঁ আৰু অনদিনা আহিম এনজয় কৰিম ভালদৰে আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰে আপোনালোক আটাইকে লগ পোৱাৰ আশাৰে জয় আই অসম জয় হিন্দ